আছো সকলোকে, মই প্ৰাৰ্থনা চেতিয়াই মোৰ অন্য এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া বাজিছে ৰাতিপুৱাৰ 11টা বজাই নাই, আৰু 5 মিনিট বাকী আছে। আৰু মই ৰাতিপুৱা শুই উঠিবৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে যিমানখিনি কাম কৰিব লাগে সকলোখিনি কৰি মেলি আজৰি, ভাত বনাই থোৱা আছে, মাত্ৰ খাবলৈ বাকী আছে। আৰু আনফালে মৰম শুই আছে, তাই ৰাতিপুৱা খুব সোনকালেই উঠে, 3:30-4:30 বজাত উঠে। উঠি তাই ৰাতিপুৱা সময়ত আকৌ এবাৰ শুই দিয়ে। এতিয়া 1 ঘণ্টামান হৈ গ'ল চাগে তাই শুই আছে। তো এতিয়া অলপ সময় ফ্ৰী আছোঁ, তাই উঠিলে মোৰ আকৌ কাৰামাম আৰম্ভ হৈ যাব। তাই উঠা মাত্ৰকে তাইক খুৱাব লাগিব ভাত, আকৌ গা পা ধুৱাই তাইক আজৰি কৰি দিব লাগিব। ফালে অকণমান সময় আজৰি পাইছোঁ, ভাবিলোঁ অকণমান সময় পাওঁতে আপোনালোকৰ লগত দুআষাৰ পাতি লওঁ। আজি কেইবাদিনো ধৰি মই একো ব্লগ বনাব পৰা নাই, মানে ভিডিঅ' বনাই আপোনালোকৰ আগত দিব পৰা নাই, তাৰ বাবে মই অতিকে দুখিত। এনেকুৱা নহয় যে মই সময় পোৱা নাই, সময় পাইছোঁ, মাত্ৰ ভিডিঅ'টো বনোৱাহে হোৱা নাই। যিখিনি সময় পাইছোঁ সেইখিনি সময় মই মৰমৰ লগত লাগি থাকোঁতেই গৈছে। তাই যিহেতু এতিয়া অলপ খোজকাঢ়িছে, আগতে বাৰু বগাই মেলি ফুৰিছিলে, তো তাইক লৈ বহি থাকিলেও তাইক চাই থাকিব পৰা হৈছিলে। এতিয়া যিহেতু খোজকাঢ়িছে, য'ত ত'ত গুচি যায় আৰু হাতেৰে ঢুকি পোৱা বস্তুবোৰ পেলাই দিয়ে, ঘপককৈ চোফাত উঠি বহি দিয়ে, চকীত উঠি বহি দিয়ে, পৰিব বুলি ভয় লাগি তাইৰ পাছে পাছে দৌৰি ফুৰা হয়। এনেদৰে টাইমখিনি পাৰ হৈ কেতিয়া পাৰ হৈ যায় ক'বই নোৱাৰোঁ। আৰু এতিয়া তাই অকণমান হওঁতেই আজৰি পাইছোঁ, গতিকে আজি দিনটোৰ ব্লগটো ইমান এতিয়াই আৰম্ভ কৰি দিছোঁ। দিনটোলৈ আপোনালোকৰ লগতে আজি আছোঁ, দেখাই থাকিম কি কৰোঁ কি নকৰোঁ। এতিয়া আপোনালোকে চাই যাব মোৰ ভিডিঅ'টো শেষলৈকে, আৰু যদিহে ভাল পায় তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু চাই ভাল পালে যিসকল ভিউৱাৰ্ছে নতুনকৈ চাই আছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেল ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। এতিয়া আহোঁ, মৰমে শুই উঠিলে, তাইক এতিয়া মুখ হাত ধুৱাই কেইটামান ভাত খুৱাই আনিলোঁ, কিন্তু একোৱেই নাখালে। ৰাতিপুৱা শুই উঠিবৰ পৰা তাই ভালকৈ একো খুৱাই নাই। ৰাতিপুৱা শুই উঠি মেৰিগ'ল্ড বিস্কুট চাগে এটামান খালে, তাৰপাছতে শুই দিলে, শুই উঠিলে। এতিয়া তাইক মই বোলো খুৱাই নিওঁ অকণমান ভাত, কিন্তু তাই ভাতো নাখালে। তাই সদায় তেনেকুৱাই কৰে বাৰু, ভাত দুগৰামান খায় আকৌ নেখায়, দুগৰামান খাই গোটেই আকৌ পাছত ভৰাই দিয়ে, কি কৰি গোটেইখিনি উলিয়াই দিয়ে। তাই বিচনাতে বহুৱাই ভাত খুৱাইছিলোঁ, গোটেই বিচনাত ভাত উলিয়াই দিলে, আকৌ মোক কাম বহালে, সেইবোৰ চাফ চিকুণ কৰি মুখ চুখ ধুৱাই মেলি আনি এতিয়া আকৌ বাহিৰতে বহি তাইক অকণমান খুৱাই দিছোঁ পানী। পানী খাইছে বাৰু, তাই অলপ সময় ৰৈ তাইক গা ধুৱাই দিম, তাৰপিছত আপোনালোক হেল্ল'। এতিয়া আমি সকলোৱে ভাত পানী খাই বৈ আজৰি, আৰু আনফালে মৰমো মোৰ লগতে বাহিৰতে বহি আছে। এয়া এইফালে চোৱা, চুনু চোৱা আকৌ, এইফালে মৰমক বহাই থৈছোঁ চকীখনতে, আৰু এইফালে মই বহি আছোঁ খাই বৈ ধুই পখালি আজৰি। এতিয়া অকণমান সময় ফ্ৰী আছোঁ মানে ভাবিছোঁ ওচৰতে আপা এগৰাকীৰ ঘৰলৈ যাওঁ বুলি, মানে দৰকাৰ এটা আছে। দৰকাৰটোনো কি, আচলতে মই বহুতকেইদিন ধৰি থ্ৰেডিং কৰা নাই, আজি যিহেতু ঘৰৰে বিয়া এখন আছে নগ'লেও নহয়, মৰমক নিনো বাৰু, মৰমক ঘৰত থৈ যাম মাৰ লগত, আৰু মই গৈ বিয়াখন খাই আহিব লাগিব। চেলাউৰিযোৰ থ্ৰেডিং কৰি ল'ম, দেখিছে ন কিমান গজি গ'ল, কিমান বেয়া দেখাইছে। তো আজি অলপ পাছতে ওচৰৰ আপাগৰাকীয়ে কৰে, তেওঁ ঘৰলৈ গৈ থ্ৰেডিংটো কৰি আহিম, তাৰপাছত বিয়া খাবলৈও যাম চাগে, দেখাই আছোঁ আপোনালোকক, লগতে থাকিব, ভিডিঅ'টো চাম।